নমস্কাৰ এই মুহূৰ্তত মই শ্ৰীয়ে টাইমিটৰ সমূহ দৰ্শকৰ বাবে লৈ আহিছোঁ এক গুৰুত্বপূৰ্ণ বাতৰি বছৰে বছৰে গুৱাহাটী মহানগৰীবাসীয়ে এই বিষয়ে বিভিন্ন সময়ত প্ৰতিবাদ কৰিছে কিন্তু তাৰ পাছতো বছৰ বছৰ পাৰ হৈ গৈছে সমস্যাৰ সমাধান হোৱা নাই পুনৰবাৰ মাত্ৰ এজাক বৰষুণতে গুৱাহাটী মহানগৰীৰ বিভিন্ন অঞ্চল এতিয়া পানীৰ তলত যাৰ ফলত এতিয়া যাতায়াতৰ ক্ষেত্ৰত বিভিন্ন সমস্যাৰ সন্মুখীন হৈছে মহানগৰবাসী পুনৰ এজাক বৰষুণতে উটি গ'ল গুৱাহাটীৰ আভিজাত্য এজাক বৰষুণতে প্লাবিত হৈ পৰিল গুৱাহাটী মহানগৰী মহানগৰীৰ কেইবাটাও প্ৰান্তত এতিয়া কৃত্ৰিম বান জলমগ্ন গুৱাহাটীৰ বিস্তীৰ্ণ অঞ্চল এজাক বৰষুণ দিয়াৰ লগে লগে নিশাৰ ভাগতে গুৱাহাটী মহানগৰীত পুনৰবাৰ কৃত্ৰিম বানপানী হোৱা পৰিলক্ষিত হ'ল পোনে পোনে দৃশ্যাংশসমূহ দেখুৱাইছোঁ চাওক এইদৰে এক পৰিস্থিতিৰ সৃষ্টি হৈছে বৰ্তমান সময়ত গুৱাহাটী মহানগৰীৰ বিভিন্ন অঞ্চলত হাতীগাঁও ৰুক্মিণী গাঁওকে ধৰি বিভিন্ন অঞ্চলত গুৱাহাটী এতিয়া কেৱল পানীৰ তলত ডুবিছে এই সমস্যাৰ সমাধান বিচাৰি গুৱাহাটী মহানগৰীবাসীয়ে বিভিন্ন সময়ত প্ৰতিবাদ সাব্যস্ত কৰিছে যদিও দেখিবলৈ পোৱা গৈছে যে এই সমস্যাৰ এই পৰ্যন্ত কোনো সমাধানেই ওলোৱা নাই যাৰ ফলত এতিয়া মহানগৰবাসীয়ে এজাক বৰষুণ দিলেই মূৰে কপালে হাত দিবলগীয়া এক পৰিস্থিতি আহি পৰে আৰু পুনৰবাৰ যি এনেধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে তাৰ এই মুহূৰ্তত কিছু দৃশ্যাংশ দেখুৱাবলৈ আমাৰ সৈতে উপস্থিত আছে আমাৰ সাংবাদিক মুছফিক হুছেইন পোনে পোনে মুছফিকৰ সৈতে মই সংযোগ স্থাপন কৰিবলৈ চেষ্টা কৰিছোঁ হয় মুছফিক আপুনি কোন ঠাইত গুৱাহাটী মহানগৰীৰ বৰ্তমান সময়ত উপস্থিত আছে আৰু কৃত্ৰিম বানপানীৰ ফলত কেনেধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে কিছু সামগ্ৰিক দৃশ্যাংশ দেখুৱাব হয় শ্ৰী মই বৰ্তমান উপস্থিত আছোঁ গুৱাহাটীৰ যি খাতিগাঁও অঞ্চলটোত উপস্থিত আছোঁ আৰু আপুনি কোৱাৰ দৰে আচলতে এজাক বৰষুণতে এতিয়া উটি গ'ল মহানগৰৰ আভিজাত্য নিশাৰ ভাগত এজাক বৰষুণ আহিছিল আৰু তাৰ পাছত এতিয়া দৃশ্য এয়া আচলতে এতিয়া ভিডিঅ' সহযোগী মই ৰাকেশক দেখুৱাবলৈ অনুৰোধ কৰিম এই অঞ্চলটোত আচলতে মানুহে জীয়াটো ভুগিয়ে আহিছে বানপানী সমস্যাৰ কাৰণে এজাক বৰষুণ দিলেই এই অঞ্চলটোত এতিয়া প্লাবিত হোৱাই নহয় এতিয়া কালি নিশালৈকে এই অঞ্চলটোত সমগ্ৰ একঁকাল পানী আছিল বুলি ক'ব লাগিব এতিয়া সামান্য কমিছে যদিও এতিয়া খুবেই এই মানুহখিনিৰ সমস্যাৰ সন্মুখীন হৈছে দীৰ্ঘদিনৰ পৰা তেওঁলোকে সমস্যাৰ সন্মুখীন হৈ আহিছে কৃত্ৰিম বানৰ সমস্যাৰ সন্মুখীন হৈ আহিছে কিন্তু তথাপিও কাণ হাৰ নাই কোনো প্ৰশাসনৰ বাৰে প্ৰতি স্মাৰ্ট চিটিৰ কথা কয় স্মাৰ্ট মহানগৰৰ কথা কয় কিন্তু এয়াই প্ৰকৃততে স্মাৰ্ট মহানগৰ নেকি এই মুহূৰ্তত আচলতে এতিয়া যান জঁটৰ সমস্যাৰ সন্মুখীন হৈছে অঞ্চলটোত আৰু এতিয়া স্কুল কলেজৰ সময় হৈছে যিহেতু আৰু এতিয়া সকলো লোক ওলাই আহিছে কিন্তু সেই সময়তে এতিয়া দেখিবলৈ পোৱা গৈছে তেওঁলোকে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে বেপাৰ বাণিজ্য ক্ষেত্ৰলৈ মানুহ ওলাই আহিছে সেই সময়তো কিন্তু এই ক্ষেত্ৰত যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে মই ভিডিঅ' সহযোগী ৰাকেশক মই দেখুৱাবলৈ অনুৰোধ কৰিম এই দুজন ছাত্ৰ আহি আছে কিন্তু তেওঁলোকে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে তেওঁলোকে জোতা হাতত তুলি এনেদৰে পানী ফেনেকি মানে তেওঁলোক বিদ্যালয়লৈ আহিব লগা হৈছে যথেষ্ট সমস্যাৰ সন্মুখীন হয় সদায় তেওঁলোকে আচলতে এজাক বৰষুণ দিলে ইয়াৰ পাছৰ পৰিৱেশটো সদায় এনেকুৱা দেখি আহিছে আৰু ক'ব লাগিব যে মই বৰ্তমান উপস্থিত আছোঁ মহানগৰৰ এই অঞ্চলটো খাতিগাঁও আৰু চাৰিআলিৰ সমীপত আৰু এই অঞ্চলটোত এজাক বৰষুণ আহিলে প্ৰত্যেকবাৰে কৃত্ৰিম বানৰ সমস্যাৰ সন্মুখীন হয় আৰু লোকসকল জীয়াটো ভুগি আহিছে আৰু এই সময়ত যিহেতু স্কুল কলেজৰ সময় হয় স্কুললৈ ছাত্ৰ ছাত্ৰীসকল ওলাই আহিছে কিন্তু সেই সময়তে তেওঁলোকে এনেদৰে পানী লেতেৰা পানী গচকি বা ফেনেকি এনেদৰে স্কুল পাৰ হ'ব লগা হৈছে আৰু যথেষ্ট যান জঁটৰ সমস্যাৰ সন্মুখীন হৈছে অঞ্চলটোত আৰু ভিডিঅ' সহযোগী ৰাকেশে সমগ্ৰ অঞ্চলটো দেখাই আছে আৰু এই অঞ্চলটোত এতিয়া আচলতে কোনো মেন হ'ল আৰু যি পানী মানে সংযোগ আছিল এতিয়া সম্পূৰ্ণ বিচ্ছিন্ন হৈ পৰিছে মানুহে এতিয়া ধৰিব পৰা নাই আচলতে কোনটো মেন হ'ল আছিল বা কোনখিনি ৰাস্তা আছিল জীয়াটো ভুগিছে যথেষ্ট জীয়াটো ভুগিছে বুলি ক'ব লাগিব আৰু এই অঞ্চলটোত প্ৰত্যেকবাৰে আচলতে এজাক বৰষুণ দিলে আচলতে কৃত্ৰিম বানৰ সমস্যাৰ সন্মুখীন হয় মহানগৰৰ এই অঞ্চলটো এনেদৰে এতিয়া মোৰ ভিডিঅ' যদি ৰাকেশে পৰিৱেশটো দেখাই আছে সামগ্ৰিক পৰিৱেশ দেখাই আছে আচলতে স্কুল কলেজৰ এতিয়া সময় হোৱাৰ বাবে সকলো লোক ওলাই আহিছে বা এতিয়া বেপাৰ বাণিজ্যলৈ সকলো লোক ওলাই আহিছে কিন্তু সেই সময়তে দেখিবলৈ পোৱা গৈছে এই অঞ্চলৰ লোকসকল এতিয়া যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে বা তেওঁলোকে এতিয়া কোনো ধৰণৰ তেওঁলোক যাতায়াত কৰোঁতে আচলতে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে আৰু মোৰ ভিডিঅ' হ'ল যদি এতিয়া ৰাকেশে সামগ্ৰিক মই পৰিৱেশটো দেখাবলৈ অনুৰোধ কৰিম
এই অঞ্চলটোত আসলে দীর্ঘ দিনৰ পৰা আসলে কৃত্রিম বানৰ সমস্যা সন্মুখীন হৈ আহিছে এই অঞ্চলৰ লোকসকলে এটা বৰখন দিলে আসলে এটা ভাবিবলগা হয় চিন্তা কৰিবলগা হয় আসলে এটা জিহমো গাড়ী আহিছে এটা জিহমো গাড়ী বা স্কুটি বাইক তেওঁলোক চলাই আহিছে আৰু তেওঁলোকে কোনো ধৰণে আসলে তেওঁলোক পথৰ কোনো আসলে উমান পোৱা নাই বা আহি তেওঁলোকে ডিভাইডাৰ গাড়ী উঠাই দিয়াও পৰিলক্ষিত হৈছে মই ভিডিঅ' সঁজুলি ৰাকেশক মই এটা পৰিৱেশ এটা এটা দৃশ্য দেখাবলৈ অনুৰোধ কৰিম এই দুগৰাকী কণমানি ছাত্ৰী আহি আছে তেওঁলোকে আচলতে এনেদৰে বোকা পানী ফেনেকি এনেদৰে ৰাস্তা পাৰ হৈছে আৰু তীব্ৰ আচলতে যানজঁটৰ সমস্যা খোৱাৰ সমান্তৰালকৈ এতিয়া তেওঁলোকে আচলতে এনেদৰে বোকা পানী তেওঁলোক ফেনেকি আহিব লগা হৈছে হয় শ্ৰী হয় মুশ্ৰিক আপোনাৰ কাষত যদিহে কোনো ব্যক্তি উপস্থিত আছে বৰ্তমান সময়ত তেখেতৰ সৈতে কথা পতাটো সম্ভৱ হ'ব নেকি তেখেতসকল যিহেতুকে এই সমস্যাৰ প্ৰতিদিনে সন্মুখীন হ'বলগীয়া হয় তেনে ক্ষেত্ৰত কেনেধৰণৰ সমাধান বিচাৰে সেইসকল লোকে হয় মই মোৰ লগত আছে স্থানীয় লোক আছে মই যদি সম্ভৱ হয় মই মন্তব্য ল'বলৈ চেষ্টা কৰিম মই পুনৰ কৈছোঁ এই অঞ্চলটো নিশাৰ ভাগত এজাক বৰষুণ আহিছিল আৰু নিশাৰ ভাগত বৰষুণ অহাৰ পাছতে এতিয়া দৃশ্য এয়া আচলতে এতিয়া কোনো লোকে আচলতে তেওঁলোক কামলৈ ওলাই যাব নাই পৰা দাদা আপুনি ইয়াৰে নেকি নিশা অঁ আমি মোটামুটি আছোঁ দেড়টা গেলি আছোঁ ৰাতি গাড়ী ঠেলাকে আছোঁ আমি একজাক বৰষুণতে এনেকুৱা হয় আৰু কি ক'ম আৰু মেইনলি এটা কথা আছে বাৰে বাৰে হোৱাৰ কাৰণ আছে ধৰা এইটো কিছুমানে চৰকাৰ দায়ী কৰে চৰকাৰ দায়ী নহয় আপোনাৰ এটা কেতেকী তল আছে তাতে এটা গৰুৰ ফাৰ্ম খুলি দিছে গৰুৰ ফাৰ্মটোত তোমাৰ নালাত গোবৰৰ হেৰিটো কৰি দিলা এই মেইন নালাটো আছে লক্ষ্মী যা তাতে মই গেলোঁ কেইবাদিনো গেলোঁ যোৱাৰ পিছত কং দি কয় আমাৰ পাৰ্মিশ্যন লওঁ আছে আৰে নালা নিজা ব্যক্তিগত নালা নেকি আপোনাক মই ক'লোঁ কোনে পাৰ্মিশ্যন দিলা কৈছে আছে আমাৰ মানুহ আছে আৰে নাম দিয়া ক'বা টান পায় আমি যোৱাকালি তেখেতৰ ঘৰত ৰাতি হৈ গ'লোঁ নাই উঠা নাই বা দিনতো যাওঁ উঠা নাই কিন্তু এইটো এটা কথা নহয় চৰকাৰ দায় নহয় বা পাব্লিকো দায় নহয় কিন্তু এই তাৰে কেইটামান চোৰাং মানুহকেইজনমান আছে তেখেতে আহি পইচাটো লৈ যা সেই পইচাটো এনেকুৱা নহয় না এই পানীটো তোমাৰ 2 মিনিট নাথাকে যদি গোবৰৰ মাটিটো যদি উঠাই দিয়ে কাৰণ এইটোৱে মূল কাৰণ হ'লে এইটো আচলতে তেওঁ এক প্ৰকাৰে অভিযোগ আনিছে আৰু দাদা তোমাৰ নিশাৰ ভাগতে বৰষুণ দেখাইছিল হয় হয় হেল্ল' পানী মানে বহুত আছিল এতিয়া পানী অলপ কমিছে অলপমান পানী আপোনাৰ ডিভাইডাৰৰ ওপৰত লৈ গৈছিল মাজৰ ডিভাইডাৰৰ ওপৰত লৈ গৈছিল পানী তাৰ পানী এতিয়াও অকণমান কমিছে অকণমান অকণমান বৰষুণ দিলে পানী হয় আপোনাৰ এই বিষ্ণুমূৰ্তি মূৰৰ পৰা আপোনাৰ আমাৰ এই হাইস্কুলত ল'ৰা ছোৱালী অহা যোৱা বিৰাট দিগদাৰ মানে স্কুলৰ ল'ৰা ছোৱালীবিলাক তাৰমানে মানে তেনেকুৱা আৰু তাৰমানে হয় আচলতে ক'ব লাগিব এই স্থানীয় যিসকল লোক আছে তেওঁলোকে দীৰ্ঘদিনৰ পৰা আচলতে এই সমস্যাৰ সন্মুখীন হৈছে বানপানীৰ সমস্যাৰ সন্মুখীন হৈছে এজাক বৰষুণ দিলেই তেওঁলোকে এনেদৰে এতিয়া সমস্যাৰ সন্মুখীন হয় বাহিৰলৈ ওলাই যাব নোৱাৰে বা তেওঁলোক বজাৰ সমাৰ বা কোনো স্থানলৈ যাব নোৱাৰে আৰু তেওঁলোকে বাৰে বাৰে চৰকাৰ প্ৰশাসনক অনুৰোধ কৰা স্বত্তেও আচলতে কোনো ধৰণৰ প্ৰশাসনে কাণসাৰ দিয়া নাই আৰু এনেদৰে এই অঞ্চলটোত দীৰ্ঘদিনৰ পৰা এজাক বৰষুণ দিলে বানপানীৰ সমস্যাৰ সন্মুখীন হয় কৃত্ৰিম বানৰ সমস্যাৰ সন্মুখীন হয় আৰু বাট পথ এক প্ৰকাৰে কোনো ধৰণৰ চিন নোহোৱা হৈ যায় মই পুনৰবাৰ কৈছোঁ শ্ৰী ইয়াত যিসমূহ হেৰি মেনহোল আছিল মেনহোলসমূহ এতিয়া গাড়ী উঠাই দিয়া পৰিলক্ষিত হৈছে আৰু আচলতে কোনো চিন নোহোৱা হৈ গৈছে বাট পথ আৰু মেনহোলৰ হয় শ্ৰী হয় দেখিবলৈ পোৱা গৈছে যে বৰ্তমান সময়ত হাতীগাঁও অতিকৈ ভয়ংকৰ পৰিস্থিতি আৰু এনেধৰণে কেৱল হাতীগাঁৱেই নহয় সমগ্ৰ অঞ্চলতে গুৱাহাটীৰ এনেধৰণৰ এক পৰিস্থিতিৰ সৃষ্টি হৈছে মুশ্ৰিক আপোনাক ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত সামগ্ৰিক দৃশ্যাংশসমূহ দেখুওৱাৰ বাবে কিন্তু এনেধৰণৰ যি সমস্যাসমূহ দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰীত সঘনাই সংঘটিত হৈ থাকিবলৈ লৈছে কেৱল হাতীগাঁও বুলিয়েই নহয় গুৱাহাটীৰ বিভিন্ন অঞ্চলতে কেৱল এজাক বৰষুণ দিলেই সমস্যাৰ সন্মুখীন হয় ছাত্ৰ ছাত্ৰীয়ে বিদ্যালয়লৈ যোৱাৰ সময়তো বৃহৎ সমস্যাৰ সন্মুখীন হোৱা পৰিলক্ষিত হয় কিন্তু আজিলৈকে সমাধান নহ'ল গুৱাহাটী মহানগৰীত এই বৃহৎ সমস্যাৰ